ନିଶ୍ଚିତ ଭାବରେ ମୁଁ ପାରୁ ପର୍ଯ୍ୟନ୍ତ ଏ ବିଭାଗର ଦାୟିତ୍ୱକୁ ସୁଚାରୁ ରୂପେ ସମ୍ପାଦନ କରିବା ପାଇଁ ପ୍ରୟାସ କରିବି ଯେଉଁ ଦାୟିତ୍ୱ ଦେଇଛନ୍ତି ରୁରାଲ୍ ଡେଭଲପମେଣ୍ଟ ଏବଂ ପଞ୍ଚାୟତରାଜ ବିଭାଗ ଏ ବିଭାଗ ଗାଁର ଗରିବର ସମସ୍ୟା ଆଧାରିତ ବିଭାଗ ଅଛି ସେହି ଦୃଷ୍ଟି ନେଇ যি আশা মোৰ উপৰি ৰখি ভৰসা মোৰ উপৰি ৰখি মই পাৰু পৰ্যন্ত গঠনমূলক ভাৱে কাম কৰিব প্ৰয়াস কৰি গ্ৰামাঞ্চল বৰ্তমান এই বিষয় স্বৰ্গত ପ୍ରଧାନମନ୍ତ୍ରୀ ଅଟଳଜୀ ପ୍ରଥମେ ଆରମ୍ଭ କରିଥିଲେ ଯେ ଗାଁକୁ ପ୍ରଶାସନ ଯିବ ଏବଂ ଗାଁର ବ୍ୟବସ୍ଥା ସହରକୁ ଆସିବ ସେ ଦୃଷ୍ଟିରୁ ପ୍ରଥମ ତାଙ୍କର ପଦକ୍ଷେପ ଥିଲା ଯେ ପ୍ରଧାନମନ୍ତ୍ରୀ ଗ୍ରାମ ସଡ଼କ ଯୋଜନା ସେହି ଦୃଷ୍ଟିରୁ ଆମେ ଜାଣିଛୁ ଯେ ଯେତେବେଳେ ପଞ୍ଚାୟତିରାଜ ବିଭାଗ ତିଆରି ହେଲା কোডে হাজাৰ টকাৰ গোটেই পঞ্চায়ত চালু পইচা কেলৰ পইচা এবাৰ আপোনাৰ দেখুবে এই তিনি বৰ্ষ ভিতৰত যা আৰ ফিফটিন্থ ফাই কমিশন ফাইনেন্স কমিশন সেই পইচা ডাইভৰ্ট কৰি দিলে ପାୱାର ଦିଆଯାଇଥିଲା ଆମେ ଚବିଶ ବର୍ଷର ଶାସନ ଭିତରେ ମୁଁ ଯାହା ଦେଖିଛି କୋଭିଡ଼ ସମୟରେ ଗୋଟିଏ ସରପଞ୍ଚ କଲେକ୍ଟର ହେଇପାରିବ କିନ୍ତୁ ଯେତେବେଳେ କାମ କଥା କୁହାଯାଉଛି ବ୍ୟବସ୍ଥାର କଥା କୁହାଯାଉଛି ପ୍ରଥମେ ସାନିଟେସନ୍ ପ୍ରୋଗ୍ରାମ୍ ଟୋଟାଲ ପଞ୍ଚାୟତ ଅଣ୍ଡରରେ ଥିଲା ତାକୁ କାଢ଼ି ନିଆଗଲା যি ষ্ট্ৰিট লাইট লাগিব কথা স্কুলৰ ৰিপেয়াৰিং কথা ৰাস্তাৰ কথা গাঁৱৰ বন্ধ ইম্প্ৰুভমেণ্টৰ কথা পাউচ পাহৰি কৰিব কথা এই চব যা এই তিনি বৰ্ষ ভিতৰত তাক পানি কাঢ়ি নেকি সেইদৃতি যি ৰখুকে লোক মানে দল প্ৰত বিশ্বাস লোক কুঠারঘাত কলা তো এই প্রকার অব্যবস্থা ভিতরে মুদৃষ্টি আগামী দিনরে পঞ্চায়েত আমি উন্নতি পা যোজনা প্রস্তুত হয়ে পাব সে আমি বিভাগ সহিত কথাবার্তা হই তাপরে আমি লক্ষ্য রাখব যে আমার পঞ্চায়েত এম্পায়ার হো যেমন ট্রান্সপারেন্সি ব্যবস্থা অটলজী করে ভারত রত্ন যা আমি কুছু সে প্রকার আগামী দিনের নিশ্চিত ভাবে ভারতীয় জনতা পার্টির সরকার কশ্বাস করেছেন ভারতীয় জনতা পার্টির নখ্যমন্ত্রী মোহন মাঝি বিশ্বাস রাখি কিছু দিনের মো দেখি আমি আগামী দিনৰে গাঁও গহলীৰ লোকৰ সমস্যা কেমি দূৰ হ'ব যি দায়িত্ব মতে নিশ্চিত ভাৱে পুনৰবাৰ মানৱৰ মুখ্যমন্ত্ৰীক ভাৰতীয় জনতা পাৰ্টি সমস্ত নেতৃত্ব মোৰ তৰফৰ ধন্যবাদ কৃতজ্ঞ জনাই যোনা বদলাই আমাৰ নবীন যোনা এই সব যোজনাৰ উপৰ ক'ব ভোট পাই ব ভোটপুরুলে আমি লোক কাম করব লোক যা কহবে যে পল্লি সভা গ্রামসভা যা কহব সেই আধারক আধারিত করে আমি যোজনা প্রস্তুত করব গণতন্ত্র গণতন্ত্র ভাব যদি চলে তাহলে লোকর সমস্যা দূর হয়ে প এবং যোজনা তাঁচি পে বর্তমান গোটে কাম হচ্ছে তারাউন্টেবিলিটি কী না কি দেখব কি করছি মানৱৰ মুখ্যমন্ত্ৰী যাই জগন্নাথ প্ৰকল্প সিংহাৰ খাব লাইট কি ল'ঠ লাইট আছিল কেমি নে গ'লে এই চব বিষয়ে আমাক গোটেই আশ্চৰ্য লাগিল সেই পঞ্চায়তৰাজ ব্যৱস্থাৰে চ' মানৰ যি ৱাৰ্ড মেম্বৰ চৰপঞ্চ সমিতি মেম্বৰ যি ষ্টায়াৰ থ্ৰী টায়াৰ যায়তৰাজ ব্যৱস্থা আছে ସେ ବ୍ୟବସ୍ଥାକୁ ଯଦି ଠିକ୍ ଭାବରେ ଆମେ ସୁଚାରୁ ରୂପେ ସମ୍ପାଦନ କରିପାରିବା ନିଶ୍ଚିତ ଭାବରେ ଆମର ଗାଁ ପଞ୍ଚାୟତର ବ୍ଲକର ସହରର ଉନ୍ନତି ହୋଇପାରିବ ଏ ବିଶ୍ୱାସ ମୋର ଅଛି